नमस्कार बंधु सकल पुनर नतुन एटा रेसिपी लय आपनालोकर माजलै आहिलु आजि शेयर करबोलैछु बगोरी मिठा आसा रेसिपी आरु आसा बनाबोलै मय लैछु 1 केजि पका बगोरी आरु बगोरीखिनि प्रथमते खूब भालकै धुइ ललु आरु एटा कथा लक्ष्य करिलु बगोरीखिनि किनि अनार पिसत किबा तेल लागि थका दरे आसिल गतिके भालदरे धुइ लै एटा खराहित थ'ই दिसु इयार एक्स्ट्रा पानीखिनि जाबो कारणे तार पिसत मय दला एखनत राखि दिम तेतिया भालदरे हुकाय हिबो माने पानी अकनो नाथाकिबो बगोरीखिनि मय आधा घंटा मान रोदत दियार पिसत आंगुलिरे फालि फालि दिसु जाते भितर जेखिनि बिजुलो अंख आसे हेखिनि अकनमान हुकाय आहे जेतिया आसारखिनि हुनकाले बेया नहय आरो एटा कथा मय बहुत बेसि आजि रोदत निदिउ ए बगोरीखिनि नहले हुनकाले हुकाय आहिबो जितु मय बिसरा नाय आसलते मय इयार आगतो एटा बगोरीर मिठा आसार रेसिपी शेयर करिसिलु हे आसार रेसिपीटुत मय बगोरीखिनि अकनमान हुकाय लैसिलु कारण बेसि आसिल कारणे बहुत दिनलै स्टोर करिसिलु आरु हे आसार मोर लगत जेहेतु बर्तमानो आसे हेइ कारणे भाबिसु एइ बगोरी आसारखिनि मय अकनमान बेलेकै बनाम आरु तार कारणे मय बगोरीखिनि बहुत बेसि जदि हुकाय लौ तेतिया बेया होइ जाबो आरु एतिया एइ बगोरीखिनि मय दलाखनत लै ललु तेतिया जेखिनि पानी आसे माने गात लागि थाकिबो बगोरी सकलोखिनि हुकाय आहिबो आरु फाइनलि बगोरीखिनि हुकाय आहिल मय जिमानखिनि बिचारिसिलु সিমানখিনি যিবোৰ কাটি দিছিলোঁ মাজে মাজে সেইবোৰ শুকাই গৈছে লগতে যিবোৰ ফালি দিছিলোঁ ভিতৰৰ বিজলু অংশখিনি শুকাই আহিছে তাৰ মাজতে এটা দুটামান বগৰী ফালি নিদিয়াও থাকি গ'ল যিয়ে নহওক আৰু এটা দুটা থাকি গ'ল একো নাই এতিয়া শুকাই ৰখা বগৰীখিনি এটা ছাইডত ৰাখি দিওঁ কাৰণ প্ৰথমতে মছলাখিনি ৰেডি কৰিব লাগিব আচাৰৰ কাৰণে মসলার কারণে লৈছো এসামুস হৰু চামুচেৰে জিৰা লগতে এসামুস সফ এসামুস গুটা ধনিয়া শুকান জলকীয়া দুটা আৰু একেবাৰে হেখত লৈছো এসামুস আজোৱাইন মসলার ভিতৰত মই আজি এইখিনি ব্যৱহাৰ কৰিম কমকৈ কৰিছো খুব কম মসলা ব্যৱহাৰ কৰিম আজি আচাৰত যদি বিচাৰে মসলাৰ পৰিমাণ বঢ়াই ল'ব পাৰি আচলতে দুই মিনিটমান মই ড্ৰাই ৰোষ্ট কৰি ল'লোঁ তাৰপিছত কিছু সময় ঠাণ্ডা হ'ব দিম আৰু অকণমান ঠাণ্ডা হোৱাৰ পিছতেই মছলাখিনি মই গুড়ি কৰি ল'ম আৰু এই মছলাৰ লগতে যদিহে বিচাৰে তেতিয়া মেথি আৰু ক'লা জিৰা দিব পাৰি কিন্তু মেথি সৰহকৈ যদি দিয়া হয় তেতিয়া আচাৰখিনি তিতা হৈ যায় গতিকে মেথি মই স্কিপে কৰোঁ সেইকাৰণে এতিয়া এইখিনি গুড়ি কৰি লওঁ ইয়াৰ লগতে মছলাৰ ভিতৰত লৈছোঁ মই এচামুচ চাট মছলা লগতে এচামুচ ক'লা নিমখ দিলে আৰু চাট মছলা দিলে খুব বেলেগ এটা টেষ্ট হয় আৰু জ্বলাৰ কাৰণে লৈছোঁ দুচামুচ শুকান জলকীয়াৰ গুড়ি কালাৰৰ কাৰণে কাশ্মীৰ ৰেড চিলি পাউডাৰ ইউজ কৰিব পাৰি এইখিনি ছাইডত ৰাখি দিলোঁ লগতে এই মছলাখিনি মই গুড়ি কৰি ল'লোঁ খুব পাউডাৰ মছলাটো কৰা নাই নৰ্মেলি মই গুড়ি কৰি ল'লোঁ এতিয়া আচাৰ বনাবলৈ গেছত এটা কেৰাহী পাতি দিলোঁ তাত মিঠাতেল সৰহকৈ দিছোঁ কাৰণ আচাৰত যিহেতু তেল সৰহ লাগে তেলখিনি যেতিয়া গৰম হৈ আহিল তেতিয়া ফুৰণৰ কাৰণে লৈছোঁ দুখিলা তেজপাত আৰু দুটা শুকান জলকীয়া কেইছেকেণ্ডমান ভাজি লৈছোঁ এইখিনি সময়ত গেছটো একেবাৰে কমকৈ ৰাখিছোঁ নহ'লে তেজপাত আৰু শুকান জলকীয়া লগে লগে জ্বলি যাব কেইছেকেণ্ডমান ভজাৰ পিছত এতিয়া যিখিনি মই অকণমান শুকাই ৰাখিছিলোঁ বগৰী সেই বগৰীখিনি দিম এতিয়া বগৰীখিনি দিয়াৰ পিছত মই কিছু সময় ভাজি থাকিব লাগিব গেছটো লো টু মিডিয়াম কৰিছোঁ আৰু প্ৰায় 6 পৰা 7 মিনিটমান এইদৰে ভাজি থাকিম যাতে বগৰীৰ যিখিনি কেঁচা ভাৱ আছে সেইখিনি সম্পূৰ্ণভাৱে নোহোৱা হৈ যায় আৰু এইদৰে বগৰীখিনি মই কণ্টিনিউ ভাজিয়ে আছোঁ আৰু ভাজি থকাৰ মাজতেই মই এতিয়া সোৱাদ অনুযায়ী নিমখ দিম নিমখ আৰু হালধি নিমখ প্ৰথমতে মই দুচামুচ দিছোঁ সৰু চামুচেৰে লগতে হালধি দিম এচামুচ হালধি নিমখ দিয়াৰ পিছতো আকৌ খুব ভালদৰে ভাজিম কিছু সময় যিহেতু বগৰীখিনি খুব বেছি শুকাই লোৱা নাছিলোঁ মই সেইকাৰণে প্ৰথমতে তেলৰ সৈতে খুব ভালদৰে ভাজিব লাগিব এইদৰে 6 পৰা 7 মিনিটমান ভজা হৈ গ'ল
এতিয়া আমাক আচার বনাবলৈ লাগিব মেইন ইনগ্রেডিয়েন্ট হৈছে গুড়। গুড়ৰ হলনি আসলতে চেনিও ব্যবহার কৰিব পাৰি, কিন্তু মিঠা আচার বুলি কলে আসলতে মই গুড় প্রিফার করো। গুড়খিনি মই সৰু সৰুকৈ কাটি লৈছিলোঁ আৰু এইখিনি প্ৰায় 400 গ্ৰাম মান আছে। মই জুখি দিয়া নাই, আসলতে আন্দাজ কৰি দিছোঁ। প্ৰথমতে দি লওঁ, যদি কম হয় আকৌ অকণমান দি দিম। আৰু গুড়খিনি সৰুকৈ কাটি দিছোঁ, তেতিয়া সোনকালে মেল্ট হৈ যাব আৰু তেতিয়া ভাজিবলৈ আসলতে সুবিধা হয়, কাৰণ গুড় গলিবলৈ যিহেতু সময় অকণ লয়। লাহে লাহে গুড়খিনি গলি আহিব ধৰিলে আৰু মোৰ লাগিছে গুড়ৰ পৰিমাণটো কমিলে, কাৰণ এই বগৰীখিনি টেঙা বগৰী হয়। মিঠা বগৰী হলে গুড় কমকৈ দিলেও হৈ যায়। আৰু টেঙা কাৰণে মই আকৌ সৰু বাতিৰে আধা বাতিমান গুড় দিলোঁ আৰু এইখিনি মানে গোটেইখিনি মিলাই প্ৰায় 450 গ্ৰাম মানে হ'ব 1 কেজি বগৰীৰ কাৰণে। এতিয়া আকৌ কণ্টিনিউ লৰাই আছোঁ গুড়খিনি গলি যোৱালৈকে। এতিয়া গুড়খিনি সম্পূৰ্ণভাৱে মেল্ট হৈ গ'ল আৰু এইখিনি সময়তে মই যিখিনি শুকান মছলা লৈছিলোঁ সেইখিনি যোগ কৰিম। আচলতে নিমখ অলৰেডি দিয়া আছে টেষ্ট অনুযায়ী, কিন্তু ক'লা নিমখ অকণমান দিছোঁ কাৰণ ক'লা নিমখ আৰু চাট মছলাই এই আচাৰৰ টেষ্টটো দুগুণ কৰি দিয়ে। সেইকাৰণে এই দুটা মই স্কিপ কৰা নাই। লগতে শুকান জলকীয়া দিছোঁ অকণমান জ্বলা হ'বৰ কাৰণে, কিন্তু কালাৰৰ কাৰণে কাশ্মীৰ ৰেড চিলি পাউডাৰ ব্যৱহাৰ কৰিব পাৰি। কিন্তু মই ভাবিলোঁ যে বগৰী আচাৰ যিহেতু অলৰেডি কালাৰ থাকিবই, সেইকাৰণে মই একো বেলেগ কালাৰৰ কাৰণে ব্যৱহাৰ নাই কৰা। এইখিনি খুব ভালদৰে ভজা হৈ গ'ল আৰু চাওক খুব ধুনীয়াকৈ উতলি আহিছে। কিন্তু এটা কথা, কণ্টিনিউ যদি মই এইদৰে উতলাই থাকোঁ তেতিয়া এই গুড়খিনিৰ পাগ উঠি যাব, মানে বেছি পগাই হৈ যাব আৰু তেতিয়া কিন্তু আঠা আঠা হৈ যাব। আৰু সেইকাৰণে মই বেছি দেৰি নকৰোঁ, এইখিনি সময়তে মই যিখিনি মছলা লৈছিলোঁ সেই মছলাখিনি মই যোগ কৰিম আৰু মছলাখিনি দিয়াৰ পিছতে মাত্ৰ 1 মিনিটমান ভাজিম, তাৰপিছত নমাই ৰাখিম। আৰু একেবাৰে শেষত মানে নমোৱাৰ আগে আগে মই যিখিনি মছলা গুড়ি কৰি ৰাখিছিলোঁ সেইখিনি দিলোঁ আৰু সৰু চামুচেৰে মাত্ৰ 2 চামুচ হ'ব এইখিনি মছলা। আগতে কৈছিলোঁ যে খুব কম মছলাৰে মই আজি আচাৰখিনি বনাম, গতিকে কম মছলা ব্যৱহাৰ কৰিছোঁ। শুকান মছলাখিনি দিয়াৰ পিছত লগে লগে মই গোটেইখিনি এবাৰ ভালদৰে লৰাই লৈছোঁ আৰু 1 মিনিটমান ভজাৰ পিছতেই মই গেছটো অফ কৰি দিম। কাৰণ বেছি যদি ভাজি থাকোঁ এই মছলাৰ যিটো গোন্ধ আছে খুব ধুনীয়া গোন্ধটো সেইটো নোহোৱা হৈ যাব। আৰু গেছটো অফ কৰাৰ পিছত মই ইয়াত 2 চামুচ দিছোঁ ভিনেগাৰ। এই ভিনেগাৰে আচাৰখিনি বহু দিনলৈ ষ্ট'ৰ কৰি ৰাখিব। ভিনেগাৰ দিয়াৰ পিছতো এবাৰ ভালদৰে গোটেইখিনি মিলাই লৈছোঁ, তাৰপিছত লগে লগে বেলেগ এটা বাতিত নমাই ল'ম, কাৰণ কেৰাহীত যদি ৰাখি দিওঁ তেতিয়া টান হৈ যাব। লগে লগে বেলেগ এটা বাতিত ট্ৰান্সফাৰ কৰিলোঁ আৰু এইখিনি চাওক আমাৰ আচাৰ ৰেডি হৈ গ'ল, বগৰীৰ মিঠা আচাৰ। আৰু এই আচাৰখিনিয়ে মই বনাবলৈ আজি বিচাৰিছিলোঁ, সেইকাৰণে বগৰীকেইটা মই কমকৈ শুকাই লৈছিলোঁ আৰু চাওক আঠা আঠা হৈছে। আৰু এই আচাৰ বিশেষকৈ ৰুটি পৰঠা বা লুচিৰ লগত খাবলৈ বহুত টেষ্টি হয়, বহুতেই ভাল হয়। আশা কৰিছোঁ আজি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল আৰু যদি ভিডিঅ'টো ভাল পায় লাইক এটা কৰি দিব। পুনৰ আহিম কিছুমান নতুন নতুন ভিডিঅ'ৰ সৈতে, গতিকে চাই থাকিব আৰু সকলো ভালে থাকক। বাই বাই।